Hello friends, welcome back to my channel Ariful Islam. আজি আমি জানিম যে ক্রেডিট কার্ড যদি আমি স্মার্টলি ইউজ কৰো তো তাৰ পৰা আমি লামসাম এটা এমাউন্ট আমি আৰ্নিং কৰিব পাৰো। তো আমি কেনেকৈ আৰ্নিং কৰিম ইয়াতে মই আপোনালোকক পাঁচটা ওয়ে কম। সেই পাঁচটা ওয়েৰে আমি ক্রেডিট কাৰ্ডৰ পৰা আমি লামসাম এটা এমাউন্ট আমি আৰ্নিং কৰিব পাৰিম। তো আপোনালোকে ভিডিঅটো স্কিপ নকৰিব। স্কিপ কৰিলে আপোনালোকে বহুত ইন্টাৰেষ্টিং কিছুমান পইণ্ট আপোনালোকে মিছ কৰি দিব। বলক আমি ভিডিঅটো আৰম্ভ কৰোঁ। আপোনালোকে যদি ক্রেডিট কাৰ্ডৰ বিষয়ে কমপ্লিট নলেজটো ল'ব বিচাৰিছে মই এটা ভিডিঅ' বনাই থৈছোঁ। আপোনালোকে মোৰ ডিছক্ৰিপশ্যনত মই লিংকটো দি দিম, আপোনালোকে গৈ পেলাই ভিডিঅ'টো চাই লওক। আৰু লগতে মই আই বাটনতো লিংকটো দি দিম, আপোনালোকে গৈ পেলাই ক্ৰেডিট কাৰ্ডৰ গোটেই ডিটেইলছখিনি আপোনালোকে নলেজটো আহৰণ কৰিব পাৰিব যে ক্ৰেডিট কাৰ্ডটো কি হয় আৰু বেনিফিট অফ ক্ৰেডিট কাৰ্ড। যদি আমি ক্ৰেডিট কাৰ্ডটো স্মাৰ্টলি ইউজ কৰোঁ তেতিয়াহ'লে আমি কি বেনিফিট আমি ক্ৰেডিট কাৰ্ডৰ পৰা ল'ব পাৰোঁ। এই ভিডিঅ'ত মই আপোনালোকক ক'ম যে ক্ৰেডিট কাৰ্ডৰ পৰা আমি কেনেকৈ আৰ্নিং কৰিব পাৰোঁ। চাওক, আমি ডেবিট কাৰ্ডটো ইউজ কৰি আছোঁ। এটিএম কাৰ্ড যিখন ডেবিট কাৰ্ড হয়, আমাৰ ডেবিট কাৰ্ডেৰে আমি একো আৰ্নিং কৰিব নোৱাৰোঁ। আজিকালি কিছুমান ডেবিট কাৰ্ডত দিছে, য'ত কিছুমান ৱেবছাইটত কিছুমান অনলাইন ছাইটবিলাকত আপোনালোক কেছবেকবিলাক দিয়ে 5 to 10%। আদাৰ দেন ডেট আমি ডেবিট কাৰ্ডৰ পৰা তেনেকৈ আমি আৰ্নিং কৰিব নোৱাৰোঁ। কিন্তু যদি আপোনালোকে ক্ৰেডিট কাৰ্ডখন স্মাৰ্টলি ইউজ কৰে তো আমি ইয়াতে কেইটামান কেনেবাকৈ লামসাম কিছুমান আমি এমাউণ্ট আমি আৰ্নিং কৰিব পাৰোঁ। তো মই ইয়াতে আপোনালোকক পাঁচটা ৱে কৈ আছোঁ। তাতে 5 নম্বৰ ফেক্টৰটো হ'ল যে চাওক, ক্ৰেডিট কাৰ্ডত আমি কি পাওঁ, 45 to 50 ডেজ এটা ক্ৰেডিট পিৰিয়ড পাওঁ। এতিয়া কথাটো হ'ল, ফৰ এক্সাম্পল মোৰ ক্ৰেডিট কাৰ্ডখনৰ লিমিট হৈছে 1 লাখ ৰুপিজ। এতিয়া মই যদি মোৰ এক্সপেণ্ডিচাৰ মই 1 লাখ টকা মোৰ হয়, মই যদি খৰচ কৰোঁ 1 লাখ টকা এক মাহত, তেতিয়াহ'লে ডেফিনেটলি মই মোৰ ছেভিং একাউণ্টৰ পৰা টকাখিনি উলিয়াব লাগিব। কিন্তু যদি মই ক্ৰেডিট কাৰ্ড মোৰ লগত থাকে আৰু ক্ৰেডিট কাৰ্ডৰ লিমিট যদি 1 লাখ টকা হয়, তেতিয়াহ'লে মই যদি ক্ৰেডিট কাৰ্ডখন ইউজ কৰোঁ, মই সেই 1 লাখ টকাটো ধাৰটো এইটো লোন হৈ গ'ল এটা। চ' সেই ধাৰটো মই বেংকক, যি বেংকৰ মোৰ ক্ৰেডিট কাৰ্ডখন সেই বেংকক মই নেক্সট 45 to 50 ডেজৰ ভিতৰত মই পে'মেণ্ট কৰিব লাগিব। তো পে'মেণ্ট চাইকেলটো আপোনালোকেতো গমেই পাইছে, মই আৰু এবাৰ কৈ দিছোঁ আপোনালোকক। যদি ফৰ এক্সাম্পল আপোনাৰ পে'মেণ্ট বিল জেনেৰেট হয় প্ৰত্যেক মাহৰ 1 তাৰিখ। যদি জানুৱাৰী মাহৰ 1 তাৰিখে আপুনি ক্ৰেডিট কাৰ্ডখন ইউজ কৰিছে, তেতিয়াহ'লে আপোনাৰ সেই কাৰ্ডখনৰ নেক্সট বিলটো জেনেৰেট হ'ব ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখে। আৰু আপোনাৰ ফেব্ৰুৱাৰীৰ 15 তাৰিখ বা 20 তাৰিখ আপোনাৰ ডেট থাকিব, 15 বা 20 দিন। তো তোমালোকে ক্ৰেডিট কাৰ্ডৰ যিটো আপুনি ইউজ কৰিছে সেই পে'মেণ্টখিনি আপোনালোকে দিব লাগিব। এতিয়া কথাটো হ'ল যে মই 1 লাখ টকা এটা মোৰ এক্সপেণ্ডিচাৰ প্ৰতি মাহত হয়। এতিয়া যদি মই 1 লাখ টকাটো মই ক্ৰেডিট কাৰ্ডেৰে ইউজ কৰোঁ, তেতিয়াহ'লে মোৰ ছেভিং একাউণ্টত মোৰ 1 লাখ টকাটো থাকি গ'ল। ইউজ যিহেতু কৰিছোঁ, মোৰ ছেভিং একাউণ্টত থাকিব লাগিব ন। যদি বেংকৰ ছেভিং একাউণ্টৰ ইণ্টাৰেষ্ট যদি পাৰ এনাম প্ৰত্যেক বছৰে অন এন এভাৰেজ 6% যদি হয়, 1 লাখ টকাত 6% কিমান হ'ব? 6,000 টকা। তো এতিয়া যদি 6,000 টকা যদি আমি 12ৰে ভাগ কৰোঁ, তেতিয়াহ'লে আমাৰ কি হৈছে পাৰ মান্থ 500 ৰুপিজ। তো মই যিহেতু 45 to 50 ডেজ পাওঁ, যদি মই 50 ডেজ ক্ৰেডিট পিৰিয়ড পাওঁ, তেতিয়াহ'লে মোৰ কিমান টকা হৈ আছে? 833। তাৰমানে মই প্ৰত্যেক 50 দিনত মই 833 ৰুপিজকৈ মই এটা এক্সট্ৰা আৰ্নিং কৰি আছোঁ। এতিয়া আপোনাৰ টোটেলি ক্ৰেডিট লিমিটৰ ওপৰত ডিপেণ্ড কৰিব আপুনি কিমান টকা স্পেণ্ড কৰিছে, আৰু তাৰ ওপৰত আপোনাৰ এটা এমাউণ্ট আপুনি তাৰ পৰা বেংকৰ ছেভিং একাউণ্টৰ পৰা আপুনি এটা ইণ্টাৰেষ্ট আহৰণ কৰিব পাৰে। এইটো টোটেলি ডিপেণ্ড কৰিব আপোনাৰ কাৰ্ডটো কি প্ৰকাৰৰ হয় আৰু আপুনি কিমান দিনৰ ক্ৰেডিট পিৰিয়ড পাইছে আৰু আপোনাৰ ক্ৰেডিট লিমিট কিমান আছে কাৰ্ডখনত। এতিয়া 4 নম্বৰ পইণ্টটো মই কৈছোঁ, মেক্সিমাম ক্ৰেডিট কাৰ্ডতে মই কৈছোঁ যে আপোনালোকে ন' কষ্ট EMIত কিছুমান আপুনি অনলাইন পাৰ্চেছ কৰিব পাৰে। যেনেকৈ ফৰ এক্সাম্পল আপুনি এটা মোবাইলে লৈছে, 30,000 টকাৰ এটা মোবাইলে লৈছে। তো 30,000 টকাৰ মোবাইলটো যেতিয়া লৈছে, আপুনি ন' কষ্ট EMIত 6 মাহৰ কাৰণে আপোনালোকে কৰাই ল'লে। তো পাৰ মান্থ আপুনি কিমানকৈ পে'মেণ্ট কৰিব লাগিব? 5,000কৈ কৰিব লাগিব। তো পাৰ মান্থ যদি যিহেতু ন' কষ্ট EMI, ইয়াতে কোনো ইণ্টাৰেষ্ট নালাগে, তো 5,000কৈ পাৰ মান্থ ভাগত পৰিব। এতিয়া 5,000কৈ যদি কৰে, আপোনাৰ যদি 30,000 টকা এটা আপোনাৰ ছেভিং একাউণ্টত থাকে, তাৰপৰা 5,000 টকা কাটি ল'লে এক মাহত, থাকিল 25,000 টকা। তো মই কৈছিলোঁ নহয় যে আপোনাৰ যদি ছেভিং একাউণ্টৰ ইণ্টাৰেষ্টটো 6%কৈ থাকে, তেতিয়াহ'লে আপুনি কি হ'ব, এই 25,000 টকা থাকি গ'ল নহয় আপোনাৰ ছেভিং একাউণ্টত। তো তাৰ পৰা আপুনি 6%কৈ আপুনি এটা ইণ্টাৰেষ্ট আপুনি আহৰণ কৰিব পাৰিব। সেইটো আমাৰ এটা ইনকাম ল'ব পাৰে। এইটো এটা ডাইৰেক্ট ইনকাম নহ'লে এটা পেছিভ ইনকাম এটা হৈ যায় আমাৰ। নেক্সট পইণ্টটো হ'ল যে আপুনি যদি টাইমলি আপুনি যদি ক্ৰেডিট কাৰ্ডৰ বিল এমাউণ্টটো যদি পে'মেণ্ট কৰি থাকে, তেতিয়াহ'লে
আপোনাৰ সিভিল স্কোৰ যিটো আছে সিভিল CIBIL সিভিল স্কোৰ যিটো আছে সেইটো বহুত ইমপ্ৰুভ হৈ গৈ থাকে আৰু তেতিয়া মানে বিভিন্ন ধৰণৰ আপুনি যিবিলাক লোনবিলাক আছে আমাৰ সিকিউৰড লোন হোক আনসিকিউৰড লোন হোক পাবলৈ আমাৰ বহুত সুবিধা হয় তাৰ নেক্সট পইণ্টটো যেটো 2 নম্বৰ পইণ্টটো হ'ল যে আপুনি যেতিয়া ক্ৰেডিট কাৰ্ড ইউজ কৰিব তাত আমি ম্যাক্সিমাম অনলাইন ওয়েবসাইট বিলাকত বা অনলাইন পোৰ্টেলত Amazon হোক Flipkart হোক ম্যাক্সিমাম জায়গাত আমি 5 to 10% আমি ক্যাশব্যাক পাওঁ তো 5 to 10% মিন্স আপুনি যদি 100 টকাৰ বস্তু এটা কিনিছে আপুনি 10 টকা এটা ঘূৰাই পাব এটো ডাইৰেক্টলি আপুনি ইনকাম নহলেও আমাৰ কি হয় আমি এটা প্যাসিভ ইনকাম এটা আমি তেনেকৈ আহৰণ কৰিব পাৰো আৰু ম্যাক্সিমাম ক্ৰেডিট কাৰ্ডতে এই ফেসিলিটি থাকে আমি যেতিয়া Amazon বা Flipkart দিয়ে শপিং কৰিব যাম আৰু তাত দেখাই পাম যে আপুনি যদি পাৰ্টিকুলাৰ কোম্পানীৰ বা বেংকিং সেক্টৰৰ যদি আপুনি ক্ৰেডিট কাৰ্ডখন ইউজ কৰি পেলাই পেমেন্টটো কৰে তেতিয়াহলে আপুনি 10% ক্যাশব্যাক পাব তো এইটো এটা বহুত ধুনীয়া এটা আৰ্নিং সোর্স হয় তো মই কৈছো সব ক্ৰেডিট কাৰ্ডেৰে সেভিং কৰিবলৈ আৰ্নিং কৰিবলৈ তো আমি ঘৰংঘাৰ চলাব নোৱাৰো কিন্তু কি হয় আমি এটা লামসাম এমাউন্ট হলো আমি এটা আৰ্নিং কৰিব পাৰো সামথিং ইজ বেটাৰ দেন নাথিং হয়নে নহয় নাই মমাইত কৈ কণা মমায়ে ভাল তো সামথিং ইজ বেটাৰ দেন নাথিং একো নোপোৱাতকে আমি কিবা এটা পালে সেইটো আমি তাত হান্দি থাকিব লাগে না আৰু লাষ্ট পইণ্টটো হ'ল যে আমি যদি ক্ৰেডিট কাৰ্ড ইউজ কৰো আমি সুইপ মেচিনত ইউজ কৰো বা আমি অনলাইন সাইটতো ইউজ কৰো তেতিয়াহলে আমি তাত ৰিৱাৰ্ডছ পইণ্ট পাওঁ এই ৰিৱাৰ্ডছ পইণ্টটো ওয়ান কাইন্ড অফ আৰ্নিং হয় কাৰণ এই ৰিৱাৰ্ডছ পইণ্ট বিলাক যেতিয়া জোৰা লাগি এটা বহুত ডাঙৰ এটা ৰিৱাৰ্ডছ পইণ্ট জমা হয় আমাৰ তেতিয়া সেই ৰিৱাৰ্ডছ পইণ্টটো আমি কি হিচাপে ৰিডিম কৰিব পাৰো আমি গিফট ভাউচাৰ হিচাপে আমি ৰিডিম কৰিব পাৰো আমি বিভিন্ন ওয়েবসাইটত আমি গৈ পেলাই বিভিন্ন ভাউচাৰ বিলাক আমি জেনাৰেট কৰি লব পাৰো আপুনি Amazon গিফট ভাউচাৰ হিচাপে আপুনি ৰিডিম কৰিব পাৰে আপুনি Flipkart গিফট ভাউচাৰ হিচাপে ৰিডিম কৰিব পাৰে তো যেহেতু গিফট কাৰ্ড হিচাপে ৰিডিম কৰিম আমি সেই গিফট কাৰ্ডখনৰ এটা এমাউন্ট থাকিব 1000 হক 2000 হক আৰু সেই 1000 2000 ৰ আমি শপিং কৰিব পাৰিম বা আমি ৰিচাৰ্জ কৰিব পাৰিম তো এটো আমাৰ আলটিমেটলি ডাইৰেক্ট ইনকাম নহলে আমি এটা পেসিভ ইনকাম এটা আমি ধৰি লব পাৰো তো এই এনেকে বিভিন্ন প্ৰকাৰে ক্ৰেডিট কাৰ্ডৰ বেনিফিট বিলাক আমি মানে আৰোহণ কৰিব পাৰো কিন্তু আপোনালোকে ক্ৰেডিট কাৰ্ডৰ ট্ৰেপত নপৰিব সো ক্ৰেডিট কাৰ্ডখন যদি আপোনালোকে স্মাৰ্টলি ইউজ কৰিছে তেতিয়াহলে আপুনি বহুত পারফেক্টলি বহুত ধুনিয়াকে আপোনালোকে এটা আৰ্নিংও এটা কৰি লব পাৰিব ক্ৰেডিট কাৰ্ডেৰে কিন্তু যদি আপোনালোকে ক্ৰেডিট কাৰ্ডৰ ট্ৰেপত পৰে আপোনালোকে মোক এটা সুধিব পাৰে যে ক্ৰেডিট কাৰ্ড যদি ইমানেই ভাল হয় তেতিয়াহলে বেংকে যদি 40 to 45 to 50 ডেজ এটা ক্ৰেডিট পিৰিয়ড দিয়ে তে বেংকৰ লাভ কি ইয়াতে বেংকৰ লাভ তাতেই চাওক আপুনি যেতিয়া ক্ৰেডিট কাৰ্ডখন ফৰ এক্সাম্পল আপোনাৰ 50000 এটা ক্ৰেডিট লিমিট আছে কিন্তু আপুনি যেতিয়া ক্ৰেডিট কাৰ্ড ইউজ কৰি আছে আপুনি স্মাৰ্টলি পেমেন্ট কৰি গৈ আছে আপোনাক বেংকে আপোনাক অফাৰ কৰিব যে আপোনাৰ ক্ৰেডিট লিমিটটো বঢ়াব নেকি আপুনি 50000 আছে আপোনাক 1 লাখ কৰাই দিব 1 লাখৰ পৰা আপোনাক 1.5 লাখ কৰাই দিব 1.5 লাখৰ পৰা 2 লাখ কৰাই দিব তাৰমানে আপোনাক লাহে লাহে ট্ৰেপত ফসাই আছে আপোনাক যেহেতু চাওক আপোনাক ক্ৰেডিট লিমিটটো বঢ়াই দিয়া মানে আপোনাৰ খৰচটো বাঢ়ি যাব এটা সময়ত এনেকুৱা আহিব আপুনি তেহতৰ জালত পৰিবই যে আপুনি খৰচ কৰি এনেকুৱা হৈ গল যে কেতিয়াবা আপুনি কমপ্লিট ফুল পেমেন্ট আপুনি কৰিব নোৱাৰে যিদিনাখনে নোৱাৰিব সেইদিনাখনে আপুনি ক্ৰেডিট কাৰ্ডৰ ট্ৰেপত পৰিব তো হেতু কাৰণে মই বাৰে বাৰে আপোনালোকক এলাৰ্ট কৰিছো আপোনালোকে যেতিয়া ক্ৰেডিট কাৰ্ড ইউজ কৰিব আপোনালোকে নিজৰ সামৰ্থ্য অনুযায়ী ইউজ কৰক এক্সট্ৰা একো বস্তু আপুনি ক্ৰেডিট কাৰ্ডেৰে নলব যদি আপোনালোকৰ লগত সেই পাৰ্টিকুলাৰ এমাউন্টটো দিবলৈ আপোনালোকৰ কেশ মজুত নাথাকে আপোনাৰ সেভিং একাউন্টত ঠিক আছে তো সেভিং একাউন্টৰ গোটেই ডিটেইলছ খিনি মই আপোনালোকক এটা ভিডিও অলৰেডি মই বনাই থৈছো আপোনালোকে যদি চোৱা নাই আপোনালোকে গৈ পেলাই মই আই বাটনত লিংকটো দি দিম আপোনাক গৈ পেলাই বা ডেসক্ৰিপচনতো থাকিব লিংকটো মই গৈ পেলাই আপোনালোকে চাই লওক যে আপোনাৰ ক্ৰেডিট কাৰ্ডটো কি হয় আৰু ক্ৰেডিট কাৰ্ডটো আমি কেনেকৈ স্মাৰ্টলি ইউজ কৰিব পাৰো গোটেই ডিটেইলছ খিনি মই মানে ধুনিয়াকৈ আপোনালোকক দিবলৈ চেষ্টা কৰিছো আপোনালোকে গোটেই ভিডিওটো আপোনালোকে এবাৰ চাই ল'ব তো আজি যদি ভিডিওটো এনেকুৱা ভাল লাগিছে এনেকুৱা ইনফৰমেশনেল ভিডিও যদি আপোনালোকে আকৌ চাব বিচাৰে বা আপোনালোকৰ মনত যদি তেনেকুৱা কিবা কোৱেৰি থাকে যে মই এনেকুৱা টপিক এটাৰ ওপৰত মই ভিডিও বনাব লাগে আপোনালোকে মোক কমেন্টত দি দিব মই তাৰ ওপৰত নিশ্চয় নতুন এটা ভিডিও বনাবলৈ চেষ্টা কৰিম যদি আপোনালোকে আজি ভিডিওটো ভাল পাইছে আপোনালোকে সকলো ভিডিওটো সাবস্ক্ৰাইব এণ্ড লাইক কৰি দিব আৰু সকলোৰ মাজত শ্বেয়াৰ কৰি দিয়ক সব নলেজ বিতৰণ কৰাটো খুবেই দৰকাৰ আমাৰ এৱাৰনেছৰ বহুত অভাৱ আছে আমাৰ স্পেশালি 20s ল'ৰা ছোৱালীখিনিৰ কথা কৈছো মই যদি তেওঁলোকক আমি ইনভেষ্টমেন্টৰ ৰাস্তাত আনি দিব পাৰো তো তেওঁলোকৰ লাইফটো বহুত গঢ়লৈ উঠিব ঠিক আছে তো আপোনালোকে যদি ভিডিওটো ভাল পাইছে সকলোৰ মাজত শ্বেয়াৰ কৰি দিয়ক আজিৰ কাৰণে ইমানেই অতি সোনকালে নতুন ভিডিও লৈ আপোনালোকৰ মাজত মই আকৌ আহি আছো সকলোৱে ভালে থাকক বাই বাই